Hello, Nokal Ajem, a video jugadi, scrap typhus namor ebi joror bikoe, talusunakori, a scrap typhus, e to ki bemar, keneko ho, yer sikitsaki, yerpora bosarupaiki, or homor logot e bemartur ki connection as a hokulukin gotaje, video jurete, alusunakorim, e bemartu, ban panir homoat ba boruhunorji to sejuntake, ki homohinit who besikoe ho, chontokal ahokam ej scrap typhus, ba yer unnamhul, bas typhus, ba zangul typhus, ba mite typhus, eniko. বিভিন্ন নামৰ ইয়াক জনা যায় আৰু মেইনলি এক স্ক্ৰাপ টাইফাস নামেৰে জনা যায় সো এই জৰতুনো কি বস্তু আৰু এই যে মই পিকচাৰ গেটা দিছো জৰতুৰ লগত এই পিকচাৰ গেটাৰনো কি কানেকচন আছে আহক এই গুটিখিনি কথা আপোনালোকৰ লগত আলোচনা কৰো সোনৰ প্ৰথম কথাটো হ'ল যে এই যেটো স্ক্ৰাপ টাইফাস এইটো এবিধ সাহিৰ দ্বাৰা বালি সাহিৰ দ্বাৰা বিয়পা বেমাৰ যেতিয়া এই সাহিটোৱে মানুহক কামুৰিব তেতিয়া এই বেমাৰটো সেই সাহিৰ পৰা মানুহৰ গালৈ আহি যায় সোনকল যেটো বেক্টেৰিয়াৰ দ্বাৰা এই বেমাৰটো হয় অৰ্থাৎ সাহিটো কামুৰিলে যেটো বেক্টেৰিয়া আমাৰ খৰিৰত খুমাই যায় সেই বেক্টেৰিয়াটোৰ নাম হল orientia tsutsugamushi ইয়াক আগতে ইয়াক rickettsia tsutsugamushi বুলি কৈছিল আৰু বৰ্তমান ইয়াক orientia tsutsugamushi বুলি জনা যায় এই বেক্টেৰিয়াটোৰ নাম orientia tsutsugamushi অলপ বেলেগ ধৰণৰ নাম গতিকে যা সামতলকে জানি থওক যে এইটো এটা বেক্টেৰিয়াৰ দ্বাৰা হোৱা বেমাৰ আৰু এবিধ সাহিয়ে কামুৰিলে মাইটে কামুৰিলে এই বেমাৰটো হয় এই স্ক্ৰাপ টাইফাস কেনেকৈ স্প্ৰেড হয় মানুহৰ গালৈ কেনেকৈ আহে সাধাৰণতে মই এই বেমাৰটো সাহি আৰু নিগনি এন্দুৰৰ লগত সীমাবদ্ধ থাকে এই সাহিবিলাক নিগনি এন্দুৰৰ গাত এই বেমাৰটো দিয়ে আৰু নিগৰি আৰু এন্দুৰৰ গাৰ পৰা এই সাহিলৈ এই বেমাৰটো যায় কিন্তু এক্সিডেণ্টলি কেতিয়াবা কি হয় এই সাহিৰ পৰা মানুহৰ গালৈ আহে সাধাৰণতে কিন্তু আপোনালোকে মনত ৰাখিব যে এই সাহিটোৰ আঠখন ঠেং থাকে আৰু এই সাহিটোৰ চাৰিটা ষ্টেজ থাকে আপোনালোকে মনত ৰাখিব প্ৰথম হ'ল এগ কণীটো কণীৰ পৰা কি হয় লাৰ্ভা লাৰ্ভাৰ পৰা নিম্ফ নিম্ফৰ পৰা এডাল্ট এনেকুৱা চাৰিটা ষ্টেজ থাকে কিন্তু যিটো লাৰ্ভা ষ্টেজ আছে যাক চিগাৰ বুলিও কোৱা হয় এই লাৰ্ভা ষ্টেজৰ যিটো মাইট আছে যিটো সাহি আছে এই সাহিটো যেতিয়া মানুহক কামোৰে তেতিয়া এই বেমাৰটো মানুহৰ গালৈ আহি যায় যেতিয়া ইনফেক্টেড যিটো লাৰ্ভাটো ইনফেক্টেড হ'ব লাগিব সেই লাৰ্ভাটোৰ গাত যদি সেই বেক্টেৰিয়াটো লাগি থাকে তেতিয়া মানুহক যেতিয়া এই লাৰ্ভাটোৱে কামুৰিব তেতিয়া মানুহৰ গাত এই বেমাৰটো আহি যায় ইয়াৰ লগতে বন্ধু এই স্ক্ৰাপ টাইফাছৰ এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে এই বেমাৰটো মানুহৰ গাৰ পৰা মানুহৰ গালৈ নাযায় এই কথাটো আপোনালোকে মনত ৰাখিব মই যে ক'লো যে চাহিৰ পৰা এন্দুৰ বা নিগনিৰ গাত যায় আৰু এই এন্দুৰ নিগনিৰ পৰা চাহিৰ গাত আহে কিন্তু এক্সিডেণ্টলি কেতিয়াবা কি হয় চাহিৰ পৰা মানুহৰ গালৈ আহে কিন্তু মানুহৰ পৰা মানুহৰ গালৈ এইটো বিয়পি নাযায় এই স্ক্ৰাপ টাইফাছ কোন কোন ঠাইত হয় আমাৰ চাউথ ইষ্ট এছিয়াত এই বেমাৰটো হয় যদি ঠাই হিচাপে আমি উল্লেখ কৰোঁ তেনেহ'লে জাপান চাইনা ফিলিপাইনছ অষ্ট্ৰেলিয়া ইণ্ডিয়া আফগানিস্তান ইউ এছ এছ আৰ এই সকলোবিলাক দেশৰ কিছু কিছু ঠাইত এই স্ক্ৰাপ টাইফাছ খুব বেছিকৈ হোৱা দেখা যায় আৰু অসমৰ কথা যদি কওঁ বন্ধুসকল এই অসমত এই বেমাৰটো কিন্তু আগতে বহুত বেছি হৈ গৈছিল সাধাৰণতে বন্ধুক আমি এই কথাটো উল্লেখ কৰিব পাৰোঁ যে যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ হৈ আছিল অসম আৰু ৱেষ্ট বেংগলত এই স্ক্ৰাপ টাইফাছ খুব বেছিকৈ হৈছিল আৰু ভাৰতৰ বিভিন্ন ঠাইলৈ এই বেমাৰটো বিয়পি গৈছে চ' মই যে আপোনালোকক কৈছোঁ যে অসমৰ লগত এই বেমাৰটো কানেকশ্যন আছে অৰ্থাৎ আগতেই এই বেমাৰটো কিন্তু হৈ গৈছে অসমত আৰু এই বেমাৰটো যিহেতু খুব কমকৈ হয় মানুহে এই বেমাৰটোৰ কথা সাধাৰণতে নাজানে আমি মেলেৰিয়া টাইফত এই বেমাৰবিলাকৰ কথা খুব বেছিকৈ জানো কাৰণ আগতে এই বেমাৰবিলাক খুব বেছিকৈ হৈছিল কিন্তু এইটো যিহেতু খুব কমকৈ হয় মানুহে এইটো নাজানে আৰু বন্ধুসকল মেলেৰিয়া বা ডেংগুৰ দৰে এইটো কি হয় মেলেৰিয়াটো মহৰ দ্বাৰা বিয়পে ডেংগুটোও মহৰ দ্বাৰা বিয়পে ঠিক একেদৰে এই স্ক্ৰাপ টাইফাছটো কিহৰ দ্বাৰা বিয়পে চাহিৰ দ্বাৰা এইবিধ মাইটৰ দ্বাৰা বিয়পে এই স্ক্ৰাপ টাইফাছ কেতিয়া হয় আৰু মানুহৰ গাত কেনেকৈ যায় সাধাৰণতে বন্ধুসকল মই আগতে ক'লোঁ যে এই যে বৰষুণৰ বতৰ বা বানপানীৰ সময়ত এই বেমাৰটো বেছিকৈ হয় সেই মানুহবিলাকে যেতিয়া যি ঠাইত এই যিটো চাহি থাকে সেই চাহিটো যিবিলাক ঠাইত থাকে সেই ঠাইৰে যদি খোজকাঢ়ি যায় বা সেই ঠাইত যদি বহি থাকে বা শুই থাকে তেতিয়া আমাৰ ছালৰ জৰিয়তে এইটো কামুৰিলে এই চাহিটো যেতিয়া কামুৰিব তেতিয়া এই বেমাৰটো আমাৰ গাত আহি যায় এই স্ক্ৰাপ টাইফাছৰ লক্ষণবিলাক কি কি বন্ধুসকল যেতিয়া এই চাহিটোৱে কামুৰিব কামোৰাৰ পৰা দহৰ পৰা বাৰ দিন পিছত ছাপোজ আজি যদি এই চাহিটোৱে কামোৰে তেনেহ'লে আজিৰ পৰা দহ বাৰ দিন পিছত আমি লক্ষণবিলাক দেখা পাম আৰু কেনেকুৱা ধৰণৰ লক্ষণ হ'ব ফিভাৰ হ'ব পাৰে খুব বেছিকৈ জ্বৰ হ'ব আৰু আমাৰ ঠাণ্ডা লাগিব কঁপনি উঠাৰ দৰে হ'ব আৰু লগতে মানুহজনৰ খুব মূৰৰ বিষ হ'ব মাংসপেশীবিলাকৰ বিষ হ'ব মানুহজনৰ কাহ হ'ব পাৰে আৰু উশাহ খুব ঘনকৈ হ'ব পাৰে নিউমেনিয়া টাইপৰ হ'ব পাৰে আৰু লগতে আমাৰ বমি বা বমি ভাৱ এনেকুৱা ধৰণৰ হ'ব আৰু লগতে লাহে লাহে ৰেছ পৰিব আমাৰ বসন্ত হ'লে যেনেকুৱা হয় তেনেকুৱা ৰঙা ৰঙা পৰি উঠিব আমাৰ ছালত আৰু ইয়াৰ লগতে কিন্তু এই বেমাৰটোৰ যিটো লক্ষণৰ কথা ক'লোঁ সাধাৰণতে ডেংগু বা অন্য যিবিলাক ভাইৰেল ফিভাৰ আছে তাৰ লগত বস্তুটো মিলে গতিকে এই ক্ষেত্ৰত আমি ডিফাৰেঞ্চিয়েট কৰাত এইটো ভাইৰেল ফিভাৰ হৈছে নে ডেংগু হৈছে নে স্ক্ৰাপ টাইফাছ হৈছে সেইটো কিন্তু ডিফাৰেঞ্চিয়েট কৰাত অকণমান অসুবিধা হয় আৰু লগতে বন্ধুসকল এই বেমাৰটোৰ এটা ইণ্টাৰেষ্টিং লক্ষণ আছে যে যিখিনি ঠাইত আমাৰ চাহিটোৱে কামোৰে সেই ঠাইখিনি কি হয় একেবাৰে ক'লা পৰি যায় মাংসখিনি বেয়া হৈ যায় ক'লা পৰি যায় নেক্ৰ'ছিছ হৈ যায় আপোনালোকে এই যে পিকচাৰটো দেখিছে যিখিনি ঠাইত কামুৰিব সেইখিনি ঠাইত এনেকুৱা ধৰণৰ ক'লা পৰি যাব আৰু গোলকৈ ৰঙা চাৰিওফালে
ফালে রঙা পৰি যায় আৰু এইটো এটা গুৰুত্বপূৰ্ণ লক্ষণ গটিকে মই যে আগত লক্ষণ বিলাক কলো জ্বৰ হ'ব মূৰৰ বিষ হ'ব আৰু অন্য যে বিলাক লক্ষণৰ কথা কলো কি লক্ষণ বিলাক যদি থাকে আৰু লগতে এনেকুৱা যদি কোনোবা এটা ঠাইত যদি আপোনালোকে এনেকুৱা কলা পৰি গৈছে মাংসখিনি বেয়া হোৱাৰ দৰে হৈছে চাৰু ফালে রঙা পৰি গৈছে এনেকুৱা ধৰণৰ যদি আপুনি খা দেখা পায় তেনেহলে আপোনালোকে কনফাৰ্ম হ'ব পাৰিব যে এইটো স্ক্ৰাব টাইফাস হৈছে এই স্ক্ৰাব টাইফাস হলে আমি লেবৰেটৰী টেষ্ট কি কি কৰা যাব সাধাৰণতে WBC কাউণ্টৰ কথা যদি কোৱা যায় এই স্ক্ৰাব টাইফাস হলে WBC কাউণ্টটো 10,000তকৈ বাঢ়ি যায় আৰু ইয়াৰ লগতে কিছু ছেৰলজিকেল টেষ্ট আমি কৰা যায় ৰেপিড টেষ্ট কিট কিছুমান কিনিব পোৱা যায় সেই কিটৰ জৰিয়তে আমি ছেৰলজিকেল টেষ্ট কৰিলে আমি খুব ধুনীয়াকৈ গম পাই যাওঁ যে এইটো স্ক্ৰাব টাইফাস হয়নে নহয় আৰু ইয়াৰ লগতে এই স্ক্ৰাব টাইফাছৰ ট্ৰিটমেণ্টৰ কথা যদি কোৱা যায় তেনেহ'লে কিন্তু ইয়াৰ মেইন ট্ৰিটমেণ্টটো হ'ল ডক্সিচাইক্লিন ডক্সিচাইক্লিন 2.2 mg পাৰ কেজি পাৰ ড'জ দিনত দুবাৰকৈ দিয়া হয় সাধাৰণতে যদি কোৱা যায় 100 mg দিনত দুবাৰকৈ 7 দিনৰ পৰা 14 দিনলৈ বেমাৰটো কিমানখিনি হৈছে তাৰ ওপৰত নিৰ্ভৰ কৰি এই ড'জটো বেলেগ বেলেগ হ'ব পাৰে এসপ্তাহৰ পৰা দুসপ্তাহলৈ দিয়া হয় 100 mg দিনত দুবাৰকৈ এসপ্তাহৰ পৰা দুসপ্তাহ পৰ্যন্ত দিব লাগিব পাৰে ইয়াৰ উপৰিও ক্লৰেমফিনিকল ৰক্সিট্ৰমাইচিন আৰু এজিথ্ৰমাইচিন এই ঔষধবিলাকো এই ক্ষেত্ৰত স্ক্ৰাব টাইফাছত ভাল কাম কৰে কিন্তু মেইন ভাল কাম কৰা ঔষধটো হ'ল ডক্সিচাইক্লিন চিন্তক এই স্ক্ৰাব টাইফাছৰ পৰা বাচি থকাৰ উপায় কি চিন্তক এই বেমাৰৰ পৰা বাচি থাকিবলৈ আমি এই চাহিৰ পৰা বাচি থাকিব লাগিব আৰু যিখিনি ঠাইত যিবিলাক ঠাইত এই চাহিবিলাক আপোনালোকৰ থকাৰ সন্দেহ লাগে আপোনালোকে সেই ঠাইবিলাক যেতিয়া যাব চেণ্ডেল পিন্ধি যাব আপোনালোকৰ সৰু ল'ৰা ছোৱালী যদি আছে তেওঁলোকক জোতা পিন্ধাই দিয়ক বা চেণ্ডেল পিন্ধাই পেলাইহে আপোনালোকে খোজকাঢ়িব দিব সেই ক্ষেত্ৰত যদি চাহিয়ে কামুৰিব নোৱাৰে তেনেহ'লে এই স্ক্ৰাব টাইফাছো আমাৰ গাত নাহে চ' ইয়াৰ বচাৰ পৰা উপায় সেইটোৱে চ' বন্ধুসকল এই স্ক্ৰাব টাইফাছ বা চাহিৰ দ্বাৰা বিয়পা যিটো জ্বৰ এইটোৰ বিষয়ে আপোনালোকে নিশ্চয় বুজি পালে মই খুব সহজ ভাষাৰে আপোনালোকে বুজি পোৱাকৈ খুব ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিলোঁ চ' বন্ধুসকল এই ভিডিঅ'টো এটা লাইক নিশ্চয় দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ তাত শ্বেয়াৰ কৰিব যাতে সকলোৱে এইখিনি কথা বুজি পায় থেংক ইউ